वेलकम टू शिक्षा घर माय डियर स्टूडेंट्स आमि डिटरमिनर्स ए चैप्टर टू आलोचना करि आसिलु छात्रजी अकल डिटरमिनर्स एटी दिघल चैप्टर आज आमि ए डिटरमिनर्स केबाटो डिटरमिनर्स विषय ए भिडिओ टू आलोचना करिम आज आमि आलोचना करिबो लैछु मेनी एंड मच सम एंड एनी इट्स एंड एवरी आइदर एंड नाइदर टू एंड लिटिल ए फ्यू एंड ए लिटिल The few and the little, no and not any. यार, आमी many much दुता दुता एकले एक को व्यवहार करी बोले रिसो तुम्हाले के जेतिया आमी आलोचना करी बोले लोग जेतिया गम पाबा आरु little एकले के आलोचना करीम a few आरु a little एकले के आलोचना करीम the few आरु the little एकले के आलोचना करीम no आरु not any एकले के आलोचना करीम कारण कुटे के few आरु little और मतलब किबा आटी मिल से a few आरु a little और मिल से the few आरु the little और मतलब मिल से আমি হেয়ে একেলগে আলোচনা কৰিম আমাৰ বুজিবলৈ সুবিধা হ'ব প্ৰথমে আমি আলোচনা কৰিব লৈছো many and much বহুত সংখ্যক বুজাবলৈ countable nounৰ লগত many আৰু বহুত পৰিমাণ বুজাবলৈ uncountable nounৰ লগত much ব্যৱহাৰ কৰা হয় অৰ্থাৎ many আৰু much দুয়োটাই বহুত বুজায় কেৱল মনত ৰাখিব লাগিব গণিব পৰা অৰ্থাৎ countable nounৰ লগত many বহাব লাগিব আৰু গণিব নোৱাৰা নাউনৰ লগত আনকাউণ্টেবল নাউনৰ লগত মাচ বহাব লাগিব এক্সাম্পল হি হেজ মেনি বুকস ইয়াত বুকস গণিব পাৰি কাউণ্টেবল নাউন তাৰ আগত আমি মেনি বহাইছো তেওঁৰ বহুতো কিতাপ আছে সি বট মেনি এগছ কণী কণীও গণিব পাৰি গতিকে তাৰ আগত আমি মেনি বহাইছো দেয়াৰ ইজ মাচ ৱাটাৰ ইন দ্য ৰিভাৰ নদীত বহুত পানী আছে এই ৱাটাৰ আনকাউণ্টেবল নাউন তার আগত আমি মাচ বহাইছো দ্য ম্যান হেজ মাচ মানি এই মানিটো এটা আনকাউন্টেবল নাউন গতিকে তার আগতো মাচ বহাইছো এনেকুৱা ধৰণে মনত ৰাখিলে হ'ব মেনি কাউণ্টেবল নাউনৰ লগত মাচ আনকাউণ্টেবল নাউনৰ লগত বহুত বুজাবলৈ এই মেনি আৰু মাচৰ সলনি আমি কেবাটাও ডিটাৰমিনাৰ ব্যৱহাৰ কৰিব পাৰোঁ এ লট অফ এ লাৰ্জ নাম্বাৰ অফ এ গ্ৰেট ডিল অফ a large quantity of a good deal of a plenty of ei bilak ami affirmative bakyot many ba muchor holoni countable aru uncountable noun duotate byabohar koribo paru ei bar ami alochona koribo lesu some and any ei duta eta monot rakhibo lagiya karon ketia ba some aru any bakyot byabohar korote amar bhul hoi jay sadharonote এফার্মেটিভ সেন্টেন্সত সাম আৰু নেগেটিভ আৰু ইন্টাৰগেটিভ সেন্টেন্সত এনি ব্যৱহাৰ কৰা হয় কাউণ্টেবল আৰু আনকাউণ্টেবল নাউন দুয়োবিধৰে হৈতে সাম আৰু এনি ব্যৱহাৰ কৰা হয় এক্সাম্পল সাম বয়জ আৰ সুইমিং ইন দা পুল এই বাক্যটো এটা এফার্মেটিভ বাক্য সাম বয়জ আৰ সুইমিং ইন দা পুল গতিকে তাত আমি সাম ব্যৱহাৰ কৰিছো সি ওয়ান্টস some sugar etu eta affirmative bakyo tata bi some byabohar korchu tai olop seni lage eneka bakyo tu ortho he did not give her any money etu eta negative bakyo tata bi any byabohar korisu did they buy any fish in the market etu eta indicative sentence eneka dhorone affirmative bakyo sadharonote some aru negative aru indicative bakyo any byabohar kora hoy etu hol some aru any সাধারণ নিয়ম কিন্তু কেতিয়াবা ইয়ার ওলোটাটোও হয় আর এই ওলোটাটোহে আমি বেশিকৈ মনত রাখবলগীয়া কেতিয়াবা বাক্যর অর্থ অনুযায়ী নেগেটিভ আর ইন্টারগেটিভ বাক্যটো সাম বহিব পাৰে আর এফার্মেটিভ বাক্যটো এনি বহিব পাৰে যেনে উইল ইউ গিভ মি সাম সুগার দে উইল ইউ গিভ মি এনি সুগার নহয় এটো এটা ইন্টারগেটিভ বাক্য আমি আগৰ নিয়মটো অনুসৰি ইয়াত আসলে এনি বহাব লাগিছিল কিন্তু এই বাক্যটোত এনি বহালে ভুল হ'ব তুমি মোক অলপ চেনি দিবা নে অলপ বুজাইছে গতিকে ইয়াত আমি সাম বুজাইছো সাম পিপল ডু নট লাইক মিট এইটো এটা নেগেটিভ বাক্য ইয়াত আচলতে এনি বহাব লাগিছিল কিন্তু ইয়াত আমি সাম বুজাইছো যদি আমি ইয়াত এনি বুজাই দিও বাক্যটো এটা মিনিংলেস বাক্য হ'ব এনেকুৱা এনি পিপল ডু নট লাইক মিট বুলি ক'লে কোনো মানুহে মাংস ভাল নাপায় এইটো এটা অসত্য কথা হ'ব এইটো এটা এনেকুৱা ধৰণে আমি বাক্য ক'ব নোৱাৰো গতিকে কিছুমান মানুহে মাংস ভাল নাপায় কিন্তু এনেকুৱা ধৰণে ক'ব পাৰি গতিকে এই বাক্যটোত
চামটো কিয় বহুৱা হল সেইটোৱে যুক্তি এনি মেন কেন ডু ইট এটা এফাৰ্মেটিভ বাক্য এফাৰ্মেটিভ বাক্যত সাধাৰণতে চাম বহিব লাগিছিল কিন্তু আমি ইয়াত এনি বহুৱাই দিছো ইয়াৰ কাৰণটো হৈছে ইয়াত এই মেন শব্দটো সিংগুলাৰ নাম্বাৰত আছে যদি আমি ইয়াত চাম বহালোহেঁতেন এইটো প্লুৰেল নাম্বাৰ যে চাম বুলি ক'লে কেইজনমান বা কিছুমান বুলি ক'লে নিশ্চয় তাত এটাতকৈ বেছি আছে সেইটো নিশ্চয় বহু বছৰ হ'ব কিন্তু এইটোতো সদায় সিংগুলাৰ নাম্বাৰত আছে ইয়াত এই বাক্যটোত গতিকে তাৰ আগত আমি এনি বহাবলৈ কৈছে এনেকুৱা ধৰণে কিছুমান ইণ্টাৰেটিভ বা নিগেটিভ বাক্যটো আমি ওলোটাকৈ নিয়মটোৰ ওলোটা চাম বহাব লাগিব পাৰে আৰু এফাৰ্মেটিভ বাক্যটো বাক্যৰ অৰ্থ অনুসৰি এনি বহাব লাগিব পাৰে এইটো নিয়ম বেছিকৈ মনত ৰাখিবলগীয়া এইবাৰ আমি আহিছো ইটছ এণ্ড এভৰি এই দুইটাও বাক্যত ব্যৱহাৰ কৰোঁতে আমাৰ সদায় কনফিউজ হৈ যাওঁ আমি সদায় পাজুল লাগে দুটা বা তাতকৈ বেছিৰ মাজত প্ৰত্যেককে বুজাবলৈ ইট ব্যৱহাৰ কৰা হয় ইয়াক সাধাৰণতে প্ৰনাউন আৰু এডজেক্টিভ দুয়ো প্ৰকাৰে ব্যৱহাৰ কৰা হয় এটা ইটছটো আমি মনত ৰাখিবলৈ দুটা ব্যক্তি বা প্ৰাণী যিকোনো দুটাৰ মাজত প্ৰত্যেককে বা দুটাতকৈ বেছিও থাকিব পাৰি প্ৰত্যেককে বুজাবলৈ ইটছ ব্যৱহাৰ কৰা হয় আৰু এই ইটছক সাধাৰণতে প্ৰনাউন আৰু এডজেক্টিভ দুয়ো প্ৰকাৰে ব্যৱহাৰ কৰিব পাৰি এক্সাম্পল ইটছ অফ দ্য টু বয়েজ ইজ প্ৰেজেণ্ট টুডে ল'ৰা দুজনৰ প্ৰতিজনেই আজি উপস্থিত আছে অৰ্থাৎ ইয়াত দুজন ল'ৰাৰ কথা কোৱা হৈছে আৰু এই বাক্যটোত ইটছো প্ৰনাউন হিচাপে ব্যৱহাৰ হৈছে বোথ দ্য প্লেয়াৰ্ছ প্লেইড ৱেল দুয়োগৰাকী খেলুৱৈ ভালদৰে খেলিছিল ইটছ প্লেয়াৰ উইল বি ৰিৱাৰ্ডেড প্ৰতিগৰাকী খেলুৱৈকে পুৰস্কৃত কৰা হ'ব ইয়াত বোধ বুলি কোৱাৰ লগে নিশ্চয় দুটা আছে ইটছ প্লেয়াৰ ইয়াত এই বাক্যটোত ইটছটো এডজেক্টিভ হিচাপে ব্যৱহাৰ হৈছে কাৰণ ইয়াত প্লেয়াৰটো নাউন নাউনৰ আগত ইটছটো বহিছে অৰ্থাৎ ই এডজেক্টিভ হিচাপে ব্যৱহাৰ হৈছে অৰ্থাৎ এডজেক্টিভ আৰু প্ৰনাউন দুয়ো প্ৰকাৰে ব্যৱহাৰ কৰিব পাৰি ইটছক নেক্সট দুটাতকৈ বেছিৰ মাজত প্ৰত্যেককে বুজাবলৈ এভৰি ব্যৱহাৰ কৰা হয় ইয়াক সাধাৰণতে এডজেক্টিভ হিচাপেহে ব্যৱহাৰ কৰা হয় আমি এতিয়া এটা পাৰ্থক্য বিচাৰি উলিয়াব লাগিব দুটা থাকিলে ইটছ হ'ব পাৰে বা দুটাতকৈ বেছিৰ মাজতো প্ৰত্যেককে বুজাবলৈ ইটছ ব্যৱহাৰ কৰিব পাৰি কিন্তু এভৰিটো দুটাতকৈ বেছিৰ মাজত প্ৰত্যেককে বুজাবলৈ ব্যৱহাৰ কৰিব পাৰি আৰু ইয়াক কেৱল এডজেক্টিভ হিচাপেহে ব্যৱহাৰ কৰিব পাৰি প্ৰনাউন হিচাপে নোৱাৰি এক্সাম্পল এভৰি মেন ইজ মৰ্টেল এভৰি মেন বুলি কোৱাৰ লগে লগে ইয়াত সকলো মানুহৰে কথা কোৱা হৈছে এগৰাকী বা দুগৰাকী মানুহৰ কথা কোৱা নাই এই পৃথিৱীত যিমান মানুহ আছে সকলো মানুহৰে কথা কোৱা হৈছে এভৰি ষ্টুডেণ্ট আউট অফ টেন ৱাজ প্ৰেজেণ্ট ইয়াৰ ইয়াত দুগৰাকী ছাত্ৰৰ ভিতৰত সকলোকে কোৱা হৈছে এই এভৰি আচলতে সকলোকে বুজায় আৰু ইটছে প্ৰতিটো বস্তুকে ছেপাৰেট ছেপাৰেটকে দেখুৱাই দিয়ে এনেকুৱা ধৰণে ইটছ আৰু এভৰি এই দুটাৰ ব্যৱহাৰ মনত ৰাখিব লাগিলে আমি মই পুনৰ কৈছো এবাৰ ইটছ প্ৰনাউন আৰু এডজেক্টিভ দুয়ো প্ৰকাৰে ব্যৱহাৰ কৰা হয় আৰু এভৰিক কেৱল এডজেক্টিভ হিচাপেহে ব্যৱহাৰ কৰা হয় অৰ্থাৎ এভৰিৰ পিছত এভৰিৰ পিছত সদায় এটা নাউন এটা আহিব এভৰি মেন এভৰি ষ্টুডেণ্ট এভৰি বুক এভৰি ৰুম এনেকুৱা ধৰণে এভৰিৰ পিছত সদায় এটা আমি নাউন ব্যৱহাৰ কৰিব লাগিব এই ইটছ আৰু এভৰি সদায় সিংগুলাৰ কাউণ্টেবল নাউনৰ লগতহে ব্যৱহাৰ কৰা হয় অৰ্থাৎ ইটছ আৰু এভৰি সদায় সিংগুলাৰ আমি সিংগুলাৰ নাম্বাৰ বুলি ধৰি ল'ব লাগিব ই সদায় সিংগুলাৰ কাউণ্টেবল নাউনৰ লগতহে ইয়াক ব্যৱহাৰ কৰিব পাৰিম এইবাৰ আমি আহিছো আইডাৰ আৰু নাইডাৰ এই দুটাৰ ব্যৱহাৰ দুটাৰ ভিতৰত যিকোনো এটা বুজালে আইডাৰ আৰু কোনো এটাও নহয় বুজালে নাইডাৰ ব্যৱহাৰ কৰা হয় দুটাৰ ভিতৰত হ'ব যিকোনো এটাক বুজালে আইডাৰ ব্যৱহাৰ কৰিব লাগিব আৰু দুটাৰ ভিতৰত কোনো এটাও নহয় বুজালে নাইডাৰ ব্যৱহাৰ কৰিব লাগিব যেনে আইডাৰ অফ দ্য টু বয়েজ হেজ ডান দিছ ৱৰ্ক বাক্যটো অৰ্থ হ'ব ল'ৰা দুজনৰ যিকোনো এজনে এই কামটো কৰিছে দেয়াৰ আৰ টু পেনছ অন দ্য টেবল ইউ কেন টেক আইডাৰ এইটো বহুতো ছাত্ৰ ছাত্ৰীয়ে ইয়াত কিন্তু এনি লিখি ভুল কৰে
মেজৰ ওপৰত দুটা কলম আছে তুমি যিকোনো এটা লব পাৰা দুটাৰ ভিতৰত যিকোনো এটা বুজালে সদায় আমি আইদাৰ ব্যৱহাৰ কৰিব লাগিব নাইদাৰ অফ দা টু বয়জ ইজ অনেষ্ট লৰা দুজনৰ কোনোজনেই সাধু নহয় এটা নাইদাৰ টু বয়জ আছে ইয়াত কিন্তু ইজ লিখিছো এই নাইদাৰটো সদায় সিংগুলাৰ ঠিক তেনেকৈ হি হেজ টু সিষ্টাৰ্ছ তেওঁৰ দুজনী ভনী আছে নাইদাৰ ইজ টল কোনোজনীয়েই অসন হয় এনেকুৱা ধৰণে দুটাৰ ভিতৰত যিকোনো এটাক বুজালে আইদাৰ আৰু কোনো এটাও নহয় বুজালে নাইদাৰ ব্যৱহাৰ কৰা হয় আৰু লিটিলৰ বিষয়ে আলোচনা কৰিব লৈছো কেইটামান আমি এক্সাম্পল লৈছো প্ৰথমে হি হেজ ফিউ বুকস বাক্যটোৰ অৰ্থ হৈছে তাৰ কিতাপ নাই বুলিবই পাৰি দেয়াৰ ইজ লিটিল মিল্ক ইন দ্য গ্লাছ বাক্যটোৰ অৰ্থ হৈছে গিলাচটোত গাখীৰ নাই বুলিবই পাৰি বা প্ৰায় নাইয়েই এনেকুৱা ধৰণেও ক'ব পাৰি ওপৰৰ এই বাক্য দুটাত ফিউ আৰু লিটিল এই দুটা শব্দই প্ৰায় নোহোৱা অৰ্থ প্ৰকাশ কৰিছে প্ৰথম বাক্যটোত কাউণ্টেবল নাউন বুকছৰ সৈতে ফিউ বহিছে আৰু দ্বিতীয় বাক্যটোত আনকাউণ্টেবল নাউন মিল্কৰ সৈতে লিটিল ব্যৱহাৰ কৰা হৈছে এনেদৰে ফিউ আৰু লিটিল প্ৰায় নোহোৱা অলমষ্ট নিগেটিভ অৰ্থত ব্যৱহাৰ কৰা হয় সেই এই দুটা ৱৰ্ডক চেমি নিগেটিভ ৱৰ্ড বুলিও কোৱা হয় ছাত্ৰ ছাত্ৰীসকল তোমালোকে এই দুটা শব্দ ফিউ আৰু লিটিল এই দুটা ভালদৰে মনত ৰাখিবা কাৰণ এনেকুৱা ধৰণৰ অনুবাদো আহে যেনে তাৰ কিতাপ নাই বুলিবই পাৰি এনেকুৱা ধৰণৰ দিব পাৰে তাৰ কিতাপ প্ৰায় নাইয়েই মানুহজনৰ শত্ৰু নাই বুলিবই পাৰি সেই বাক্যটোৰ ইংৰাজীটো হ'ব দ্য মেন হেজ ফিউ এনিমিজ অৰ্থাৎ দেখাত যদিও ই এফাৰ্মেটিভ ইয়াৰ অৰ্থটো নিগেটিভৰ নিচিনা হৈছে এই ফিউ আৰু লিটিল এই দুটাৰ মূৰত ৰাখিবলগীয়া কথাটো হ'ল ফিউ কাউণ্টেবল নাউনৰ লগত আৰু লিটিল আনকাউণ্টেবল নাউনৰ লগত ব্যৱহাৰ হয় দুয়োটা শব্দই প্ৰায় নোহোৱা অৰ্থ বুজায় কিন্তু ই নিগেটিভ নহয় কমপ্লিটলি কিন্তু অলমষ্ট নিগেটিভ এক্সাম্পল চালে আমাৰ এক্সাম্পল কেইটাৰ পৰা আমাৰ ক্লিয়াৰ হৈ যায় এইবাৰ আমি এ ফিউ আৰু এ লিটিল অৰ্থাৎ ফিউ ফিউৰ লগত এ লগাই দিছো লিটিলৰ লগত এ লগাই দিছো অৰ্থটো কি হয় আমি চাওঁ হা হি হেজ এ ফিউ বুকছ এইবাৰ বাক্যটোৰ অৰ্থ হৈছে তাৰ কেইখনমান কিতাপ আছে দেয়াৰ ইজ এ লিটিল মিল্ক ইন দ্য গ্লাছ গিলাচটোত অলপ গাখীৰ আছে অৰ্থাৎ এইবাৰ ফিউৰ লগত এ আৰু লিটিলৰ লগত এ বহুৱাই দিয়াৰ লগে লগে ইয়াত কি বুজাইছে অলপ বুজাইছে অৰ্থাৎ এ ফিউ মানে অলপ সংখ্যক এ লিটিল মানে অলপ পৰিমাণ এনেকুৱা ধৰণে ওপৰৰ বাক্য দুটাত এ ফিউৱে অলপ সংখ্যক আৰু এ লিটিলে অলপ পৰিমাণ বুজাইছে এনেদৰে কেইখনমান কেইটামান কেইজনমান বা অলপ সংখ্যক বুজাবলৈ এ ফিউ আৰু অলপ পৰিমাণ বুজাবলৈ এ লিটিল ব্যৱহাৰ কৰা হয় সাধাৰণতে সেই একেই ফিউ আৰু লিটিলৰ দৰে কাউণ্টেবল নাউনৰ সৈতে এ ফিউ আৰু আনকাউণ্টেবল নাউনৰ সৈতে এ লিটিল ব্যৱহৃত হয় ছাত্ৰ ছাত্ৰীসকল ফিউ বা এ ফিউ বা লিটিল বা এ লিটিল বা ডি ফিউ আৰু ডি লিটিল আছে ইয়াৰ পিছত আমি আলোচনা কৰিম এইকেইটাৰ ব্যৱহাৰ তোমালোকে অৰ্থকেইটা বাক্যৰ অৰ্থ সম্পূৰ্ণ বুজিহে ফিউ হ'ব নে এ ফিউ হ'ব নে ডি ফিউ হ'ব লিটিল হ'ব নে এ লিটিল হ'ব নে ডি লিটিল হ'ব বাক্যৰ অৰ্থ চাইহে আমি শুদ্ধকৈ বহুৱাব পাৰিম সেয়ে বাক্যটো সম্পূৰ্ণকৈ পঢ়িহে গীতাৰ মিনাৰ বহাবলৈ চেষ্টা কৰিবা সদায় ইয়াৰ পিছত আমি আহিছো ডি ফিউ আৰু ডি লিটিল এইবাৰ আমি এক্সাম্পল লৈছো হি গেভ মি দা ফিউ বুকছ হি হেড তাৰ যি অলপ কেইখন কিতাপ আছিল সি মোক দি দিছে ইয়াত নিৰ্দিষ্টকৈ দেখুৱাই দিছে হি হেড ঠিক তেনেকৈ হয়নে গিভ দা কেট দা লিটিল মিল ইন দা গ্লাছ গিলাচটোত থকা সেই অলপ গাখীৰখিনি মেকুৰীটোক দিয়া অৰ্থাৎ এই বাক্য দুটাত হি হেড তৃতীয়টোত আছে ইন দা গ্লাছ এই দুটা অংশই নিৰ্দিষ্টকৈ দেখুৱাই দিছে যে তাৰ যি অলপ কিতাপ আছিল সেই অলপ কেইখন কিতাপ মোক দি দিছিল গিলাচটোত যি অলপ পৰিমাণৰ গাখীৰ আছে সেইখিনি মেকুৰীটোক দি দিয়া নিৰ্দিষ্টকৈ দেখুৱাই দিয়াৰ কাৰণে ইয়াত ডি ফিউ আৰু ডি লিটিল হৈছে প্ৰথম বাক্যটোত সেই একেই উদাহৰণে লৈছো আমি বুক কাউণ্টেবল নাউন তাৰ লগত এছ আহিছে সদায় কিন্তু আমি ফিউ হওক এ ফিউ হওক ডি ফিউ হওক তাৰ পিছত থকা নাউনটো সদায় আমি প্লুৰেল ফৰ্মত লিখিব লাগিব
আৰু লিটিল এ লিটিল ডি লিটিল হলে তাৰ পিছত থকা নাউনটো সদায় আনকাউণ্টেবল নাউন হ'ব আৰু আনকাউণ্টেবল নাউন সদায় সিংগুলাৰ ফৰ্মতে লিখা হয়। এনেকুৱা ধৰণে নিৰ্দিষ্টকৈ দেখুৱাই দিবলৈ আমি কাউণ্টেবল নাউনৰ লগত ডি ফিউ আৰু আনকাউণ্টেবল নাউনৰ লগত ডি লিটিল ব্যৱহাৰ কৰিম। এইবাৰ আহিছোঁ আমি নো এণ্ড নট এনি, এই দুয়োটা আচলতে নিগেটিভ বুজোৱা ৱৰ্ড। কেনেকুৱা ধৰণে ব্যৱহাৰ হয়, এটাও নহয় বা অলপো নহয় বুজাবলৈ নো বা নট এনি ব্যৱহাৰ কৰা হয়। এই নো বা নট এনিৰ সলনি আমি কেতিয়াবা নট এও ব্যৱহাৰ কৰোঁ, যেনে হি হেজ নো বুক, এই বাক্যটো এনেকুৱা ধৰণে লিখিব পাৰি, হি হেজ নট এনি বুক, দুয়োটা বাক্যৰে অৰ্থ একেই, তাৰ কিতাপ নাই। আই হেভ নো টাইম টু স্পেয়াৰ, নাইবা এনেকৈ আই হেভ নট এনি টাইম টু স্পেয়াৰ, একেই অৰ্থ। দেয়াৰ আৰ নো এগছ ইন দ্য বাস্কেট, অৰ দেয়াৰ আৰ নট এনি এগছ ইন দ্য বাস্কেট, অৰ্থাৎ আমি নোৰ সলনি নট এনিও লিখিব পাৰোঁ। কাউণ্টেবল নাউনৰ ছিংগুলাৰ আৰু প্লুৰেল দুয়োটা নাম্বাৰতে নো বা নট এনি ব্যৱহাৰ কৰিব পাৰি। নো বা নট এনিৰ সলনি আমি নট এও ব্যৱহাৰ কৰিব পাৰোঁ, কিন্তু নট এ কেৱল ছিংগুলাৰ কাউণ্টেবল নাউনৰ লগতহে ব্যৱহাৰ কৰিব পাৰি। এটা কথা মনত ৰাখিব লাগিব, ব্যক্তি বুজোৱা শব্দ, পাৰ্চন বুজোৱা শব্দৰ লগত কেৱল নো ব্যৱহাৰ কৰিব পাৰি, আৰু যদি বস্তু বুজোৱা শব্দ হয় অৰ্থাৎ বস্তুৰ ক্ষেত্ৰত আমি সদায় নট এনি ব্যৱহাৰ কৰিব লাগিব। এইটা কথা মনত ৰাখিবলগীয়া, নট এনি মেন নকয়, নো মেন ক'ব, আৰু বস্তুৰ ক্ষেত্ৰত আমি নট এনি ব্যৱহাৰ কৰিব পাৰিম বা নোটো ব্যৱহাৰ কৰিব পাৰি, কিন্তু ব্যক্তি থাকিলে কেৱল নোহে ব্যৱহাৰ কৰিব পাৰি। এইখিনি মনত ৰাখিবলগীয়া। ছাত্ৰ ছাত্ৰীসকল, ডিটাৰমিনাৰৰ কেৱল নিয়মসমূহ জানিলেই আমাৰ যথেষ্ট নহয়, আমি এক্সাম্পলসমূহৰ জৰিয়তেহে এই ডিটাৰমিনাৰসমূহ ভালদৰে বুজিব পাৰিম। ইয়াৰ পিছৰ ভিডিঅ'কেইটাত আমি কেইবাটাও এক্সাম্পল লৈ ডিটাৰমিনাৰ বুজিবলৈ চেষ্টা কৰিম। ইয়াৰ পিছৰ ভিডিঅ'সমূহ তোমালোকে চাই থাকিবলৈ, যদি শিক্ষাগৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি থবা। আজিলৈ এৰিছোঁ, থেংক ইউ।